আৰম্ভ হ'ল। তিনিটাকৈ মথাউৰিক উন্নত পথলৈ ৰূপান্তৰ কৰাৰ কাম আঁচনি আৰম্ভ হ'ল। মৰিগাঁও আৰু জাগিৰোডৰ মাজত ভকতগাঁও দলং নিৰ্মাণৰ কাম আৰম্ভ হ'ল, প্ৰায় 80 কোটি টকা। আৰু মৰিগাঁও আৰু জাগিৰোডত দুখনকৈ ষ্টেডিয়াম নিৰ্মাণৰ কামো আৰম্ভ হ'ল। 800 কোটি টকাতকৈও অধিক বিকাশৰ কৰ্মযজ্ঞ আজিৰ পৰা আৰম্ভ হ'ব। মই এই বিকাশৰ এই প্ৰসেকটোক সফল কৰি তোলাৰ বাবে অসমবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনাওঁ। গুজৰাটৰ আজি ৰিজাল্ট দিলে কেনেকুৱা ধৰণৰ দেখিছে? সব ৰিজাল্ট আপোনালোকে নিজেই দেখিছে, এটা অত্যন্ত আনন্দৰ দিন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব আৰু তেওঁৰ জনপ্ৰিয়তাই আকাশ চুইছে। গুজৰাটৰ অভূতপূৰ্ব নিৰ্বাচনী ফলাফলে তাক প্ৰমাণ কৰিছে। মই নিৰ্বাচনৰ সভাবিলাকতে কৈছোঁ যে আপটো হ'ল এটা মিডিয়া ক্ৰিয়েশ্যন, ই ৰিয়েলিটি দেখোন। হিমাচল প্ৰদেশৰ কথাটো